সকলকে স্বাগতম জনাই আজি লাইভটো আৰম্ভ কৰিছোঁ। আমি লাইভ আহি আছোঁ যোৰহাটৰ পৰা, মিনালী ফেশ্বন পইণ্ট যোৰহাট। আমাৰ দোকানখন হৈছে কটকী পুখুৰী ইণ্ডিয়ান অইলৰ অপজিটত ফাৰ্ষ্ট ফ্ল'ৰত আছে। আপোনালোকে কোনোবা এজন নটিফিকেশ্যন পাইছে, প্লিজ লাইভত জইন হৈ যাব। আপোনালোকে কোনোবা এজন নটিফিকেশ্যন পাইছে, প্লিজ লাইভত জইন হ'ব। আপোনালোকে কোনোকে নটিফিকেশ্যন পাইছে, প্লিজ লাইভত জইন হ'ব। আমি লাইভ আহি আছোঁ যোৰহাটৰ পৰা। আজিও হৈছে কটন কেঁচা পাটত 3900 ৰেডি টুৱে পাব, 3950 ৰুপিজ ৰেডি টুৱে পাব। যদি পচন্দ হৈছে স্ক্ৰীনশ্বট লৈ হোৱাটছএপত যোগাযোগ কৰিবলৈ নাপাহৰিব। আমি লাইভ আহি আছোঁ যোৰহাটৰ পৰা, মিনালিনী ফেশ্বন পইণ্ট যোৰহাট। আমাৰ দোকানখন আছে কটকী পুখুৰী ইণ্ডিয়ান অইলৰ অপজিটত ফাৰ্ষ্ট ফ্ল'ৰত আছে। যিসকল যোৰহাটৰ পৰা চাই আছে, কাইণ্ডলি আপোনাৰ দোকানলৈ আহি চাই ল'ব পাৰিব। কটন কেঁচাপাত 3950 ৰুপিজ। যদি পচন্দ হৈছে স্ক্ৰীনশ্বট লৈ হোৱাটছএপত যোগাযোগ কৰিবলৈ নাপাহৰিব। ₹3950 কটন কেঁচাপাত ৰেডি টু ৱেৰ পাব। যদি পচন্দ হৈছে স্ক্ৰীনশ্বট লৈ হোৱাটছএপত যোগাযোগ কৰিব। এযোৰ হৈছে কটন কেঁচাপাতত 3950 ৰুপিজ, 3950 ৰুপিজ ৰেডি টুৱে পাব। যদি পচন্দ হৈছে স্ক্ৰীনশ্বট লৈ হোৱাটছএপত যোগাযোগ কৰিবলৈ নাপাহৰিব। 3900 ৰেডি টুৱে পাব। যদি পচন্দ হৈছে স্ক্ৰীনশ্বট লৈ হোৱাটছএপত যোগাযোগ কৰিবলৈ নাপাহৰিব। মোৰ হোৱাটছএপ নম্বৰ আছে 7002706997। এযোৰ হৈছে কটন চিল্কত গেৰত, ₹1750। এযোৰ হৈছে কটন চিল্কত 1950 ৰেডি টুৱে পাব, 1950 ৰেডি টুৱে পাব। যদি পচন্দ হৈছে স্ক্ৰীনশ্বট ল'ব। যদি লাইভ চাই ভাল পাইছে তেন্তে আমাৰ লাইভটো শ্বেয়াৰ কৰি দিবলৈ নাপাহৰিব। আমি লাইভ আহি আছোঁ যোৰহাটৰ পৰা, মিনালী ফেশ্বন পইণ্ট যোৰহাট। আমাৰ দোকানখন আছে কটকী পুখুৰী ইণ্ডিয়ান অইলৰ অপজিটত ফাৰ্ষ্ট ফ্ল'ৰত আছে। এযোৰ হৈছে কটন চিল্কত 1350 টকা। যদি পচন্দ হৈছে স্ক্ৰীনশ্বট ল'ব। 1350 টকা। যদি পচন্দ হৈছে স্ক্ৰীনশ্বট লৈ হোৱাটছএপত যোগাযোগ কৰিবলৈ নাপাহৰিব। 1350 ৰেডি টুৱে পাব। যদি পচন্দ হৈছে স্ক্ৰীনশ্বট ল'ব। এযোৰ হৈছে কটন চিল্কত 1850 ৰেডি টুৱে পাব, 1850 ৰেডি টুৱে। যদি পচন্দ হৈছে স্ক্ৰীনশ্বট ল'ব। 1850 ৰেডি টুৱে। আমি লাইভ আহিছোঁ যোৰহাটৰ পৰা। এযোৰ হৈছে কটন চিল্কত 1750 ৰেডি টুৱে পাব, 1750 ৰেডি টুৱে পাব। যদি পচন্দ হৈছে স্ক্ৰীনশ্বট লৈ হোৱাটছএপত যোগাযোগ কৰিবলৈ নাপাহৰিব। 1750 ৰেডি টুৱে। আমি লাইভ আহি আছোঁ যোৰহাটৰ পৰা, মিনালিনী ফেশ্বন পইণ্ট যোৰহাট। আমাৰ দোকানখন আছে কটকী পুখুৰী ইণ্ডিয়ান অইলৰ অপজিটত ফাৰ্ষ্ট ফ্ল'ৰত আছে।
এযোৰ হৈছে হোৱাইট টচত। ছেভেন থাউজেণ্ড 300 এডিটোৱে পাব। যদি পচন্দ আছে স্ক্ৰীনশ্বট লৈ হোৱাটছএপ যোগাযোগ কৰিবলৈ নাপাহৰিব। আমি লাইভ আহি আছোঁ যোৰহাটৰ পৰা, জানানি ফেশ্বন পইণ্ট যোৰহাট। এযোৰ হৈছে টচত এৰি, টচত এৰি মাজনী নে এযোৰ হৈছে টচত এৰি মৰা, টচত এৰি মাৰিছে। কাজটো নক'লে এযোৰ হৈছে কটন নুনি ন, এযোৰ হৈছে কটন নুনি 2450 এডিটোৱে পাব। 2450 এডিটোৱে পাব, যদি পচন্দ আছে স্ক্ৰীনশ্বট ল'ব। 2450 এডিটোৱে পাব, যদি পচন্দ আছে স্ক্ৰীনশ্বট লৈ হোৱাটছএপত যোগাযোগ কৰিবলৈ নাপাহৰিব। আমাৰ হোৱাটছএপ নম্বৰ আছে 7002706997। এযোৰ হৈছে কটন নুনি 2450 এডিটোৱে পাব, 2450 এডিটোৱে পাব, যদি পচন্দ আছে স্ক্ৰীনশ্বট ল'ব। আজি লাইভ চাই ভাল পাইছে তেন্তে আমাৰ লাইভটো শ্বেয়াৰ কৰি দিবলৈও নাপাহৰিব। 2450 এডিটোৱে, যদি পচন্দ আছে স্ক্ৰীনশ্বট ল'ব। আজি লাইভ চাই ভাল পাইছে তেন্তে আমাৰ লাইভটো শ্বেয়াৰ কৰি দিবলৈও নাপাহৰিব। এযোৰ হৈছে কটন নুনি 2450 এডিটোৱে, 2450 এডিটোৱে পাব, যদি পচন্দ আছে স্ক্ৰীনশ্বট লৈ আমাৰ হোৱাটছএপত যোগাযোগ কৰিবলৈ নাপাহৰিব। আমাৰ হোৱাটছএপ নম্বৰ আছে 7002706997। আমি লাইভ আহি আছোঁ যোৰহাটৰ পৰা। এযোৰ হৈছে কটন নুনি 2450 এডিটোৱে পাব, 2450 এডিটোৱে পাব, যদি পচন্দ আছে স্ক্ৰীনশ্বট ল'ব। 2450 এডিটোৱে, যদি পচন্দ আছে স্ক্ৰীনশ্বট লৈ হোৱাটছএপত যোগাযোগ কৰিব। আৰু যদি লাইভ চাই ভাল পাইছে তেন্তে আমাৰ লাইভটো শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। আমি লাইভ আহি আছোঁ যোৰহাটৰ পৰা। এযোৰ হৈছে কটন মণি 2450 ৰেডিটোৱে পাব, 2450 ৰেডিটোৱে পাব, যদি পচন্দ আছে স্ক্ৰীনশ্বট ল'ব। আমি লাইভ আহি আছোঁ যোৰহাটৰ পৰা, আমি নালিনী ফেশ্বন পইণ্ট যোৰহাট। আমাৰ দোকানখন আছে কটকীপুখুৰী ইণ্ডিয়ান লাইভ যিটো ফাৰ্ষ্ট ফ্ল'ৰত আছে। আপোনালোকে আমি নালিনী ফেশ্বন পইণ্ট ইউটিউব চেনেলটো ছাবস্ক্রাইব কৰি থ'ব, তাতো আপোনালোকে আমাৰ ভিডিঅ'সমূহ চাব পাৰিব আৰু মণিকা বৰা পেজটো ফ'ল' কৰি থ'ব। এতিয়া আপোনালোকে ন'টিফিকেশ্যন পোৱাৰ লগে লগে লাইভত জইন হ'ব পাৰিব। এযোৰ হৈছে কটন নুনি 2450 এডিটোৱে পাব, 2450 এডিটোৱে, এযোৰ হৈছে কটন নুনি 2450 এডিটোৱে পাব, 2450 এডিটোৱে পাব, যদি পচন্দ আছে স্ক্ৰীনশ্বট ল'ব। টু ফ'ৰ ফাইভ জিৰ' এডিটোৱে, এযোৰ হৈছে কটন নুনি লাইট য়েল্ল' কালাৰ, লাইট য়েল্ল' কালাৰত চিলভাৰ গুণা দি কাম কৰা আছে। 2450 ৰেডিটোৱে, 2450 ৰেডিটোৱে পাব, লাইট য়েল্ল' কালাৰত চিলভাৰ গুণা দি কাম কৰা আছে। 2450 ৰেডিটোৱে পাব, এযোৰ হৈছে পিয়ৰ পাটত উইথ লেবৰেটৰী টেষ্ট মাৰ্ক 10,200 টকা। ৰেডিটোৱে কৰি দিয়া হ'ব, ধুনীয়াকৈ দহি চহি কৰি চিলাই দিয়া হ'ব 10,200। যদি পচন্দ আছে স্ক্ৰীনশ্বট ল'ব। পিয়ৰ পাট উইথ লেবৰেটৰী টেষ্ট মাৰ্ক, আমাৰ পাটৰ কাপোৰ সকলোতে আপোনালোকে লেবৰেটৰী টেষ্ট মাৰ্ক পাব। এযোৰ হৈছে কইনাৰ মেইন ছেট 19,800, 19,800, আগটো এইফালে আছে মাছটো 19,800। যদি পচন্দ আছে স্ক্ৰীনশ্বট লৈ হোৱাটছএপত যোগাযোগ কৰিবলৈ নাপাহৰিব। তললৈ দিয়া অকণমান ব্লাউজ, ব্লাউজ তলত আছে, ওলমাই দিয়া 19,800।
যদি পচন্দ আছে স্ক্ৰীন শ্বট লৈ হোৱাটছএপত যোগাযোগ কৰিবলৈ নাপাহৰিব। কইনাৰ মেইন ছেট আমাৰ সকলো পাটৰ কাপোৰতে আপোনালোকে লেবৰেটৰী টেষ্ট নাক পাব 19,800 টকা। যদি পচন্দ আছে স্ক্ৰীন শ্বট লৈ হোৱাটছএপত যোগাযোগ কৰিবলৈ নাপাহৰিব। কইনাৰ মেইন ছেট হ'ব। সেইটো হৈছে ইটা ৰঙত দীঘত য়েল্ল' কালাৰ মৰা হৈছে। খুব ধুনীয়া কালাৰ। 10,200 টকা। ধুনীয়াকৈ চিলাই কৰি দিয়া হ'ব। যদি পচন্দ আছে স্ক্ৰীনশ্বট ল'ব 10,200। যদি পচন্দ আছে স্ক্ৰীনশ্বট ল'ব আৰু যদি লাইভ চাই ভাল পাইছে তেন্তে আমাৰ লাইভটো শ্বেয়াৰ কৰি দিবলৈ নাপাহৰিব। আমি লাইভ আহি আছোঁ যোৰহাটৰ পৰা, মৃণালী মিঠাজান পইণ্ট যোৰহাট। এইযোৰ হৈছে ৰেড কালাৰত, গুণা ৱৰ্ক কৰা আছে। ₹10,200। ধুনীয়াকৈ ৰেডি কৰি দিয়া হ'ব। 10,200 ধুনীয়াকৈ ৰেডি কৰি দিয়া হ'ব উইথ লেব টেষ্ট। লেবৰেটৰী টেষ্ট নাক পাই যাব। যদি পচন্দ আছে স্ক্ৰীনশ্বট ল'ব। যদি পচন্দ হৈছে স্ক্ৰীনশ্বট লৈ আমাৰ হোৱাটছএপত যোগাযোগ কৰিবলৈ নাপাহৰিব। এযোৰ হৈছে পাটৰ কাপোৰ উইথ লেব টেষ্ট। ₹14,500। 14,500 ৰেডি টুৱে পাব। 14,500 ৰেডি টুৱে পাব যদি পচন্দ আছে স্ক্ৰীনশ্বট ল'ব। 14,500 যদি পচন্দ আছে স্ক্ৰীনশ্বট ল'ব। এইযোৰ হৈছে ডাইটছত চেল বৰ্ডাৰ। এইযোৰ হৈছে ডাইটছত চেল বৰ্ডাৰ। 7,800 ৰেডি টুৱে পাব। 7,800 ৰেডি টুৱে পাব যদি পচন্দ হৈছে স্ক্ৰীনশ্বট লৈ আমাৰ হোৱাটছএপত যোগাযোগ কৰিবলৈ নাপাহৰিব। আমি লাইভ আহি আছোঁ যোৰহাটৰ পৰা, মৃণালিনী ফেশ্বন পইণ্ট যোৰহাট। মোৰ দোকানখন আছে কটুকী পুখুৰী ইণ্ডিয়ানলৈ অপজিটত ফাৰ্ষ্ট ফ্ল'ৰত আছে। যিসকল যোৰহাটৰ পৰা চাই আছে তেওঁলোকে মোৰ দোকানলৈ আহি চাই ল'ব পাৰিব। এইযোৰ হৈছে ডাইটছত চেল বৰ্ডাৰ। ₹7,800 ৰেডি টুৱে পাব যদি পচন্দ আছে স্ক্ৰীনশ্বট ল'ব। 7,800 চেল বৰ্ডাৰ ডাইটছত 7,800। এইযোৰ হৈছে ডাইটছত ₹7,300 ৰেডি টুৱে পাব। 7,300 ৰেডি টুৱে পাব যদি পচন্দ আছে স্ক্ৰীনশ্বট ল'ব। 7,300 ৰেডি টুৱে পাব। এইযোৰ হৈছে ডাইটছত 7,300 ৰেডি টুৱে পাব। 7,300 ৰেডি টুৱে যদি পচন্দ হৈছে স্ক্ৰীনশ্বট ল'ব। আৰু যদি লাইভ চাই ভাল পাইছে তেন্তে আমাৰ লাইভটো শ্বেয়াৰ কৰি দিবলৈও নাপাহৰিব। এইযোৰ হৈছে ডাইটছত 7,300 ৰেডি টুৱে পাব যদি পচন্দ আছে স্ক্ৰীনশ্বট ল'ব। 7,300 ৰেডি টুৱে পাব। আৰু যদি লাইভ চাই ভাল পাইছে তেন্তে আমাৰ লাইভটো শ্বেয়াৰ কৰি দিবলৈ নাপাহৰিব। আমি লাইভ আহি আছোঁ যোৰহাটৰ পৰা, মৃণালিনী ফেশ্বন পইণ্ট যোৰহাট। মোৰ দোকানখন আছে কটুকী পুখুৰী ইণ্ডিয়ানলৈ অপজিটত ফাৰ্ষ্ট ফ্ল'ৰত আছে। এযোৰ হৈছে ডাইটছত 7,300 ৰেডি টুৱে পাব। 7,300 ৰেডি টুৱে যদি পচন্দ আছে স্ক্ৰীনশ্বট ল'ব। আজি লেছে ভাল পাইছে তেন্তে আমাৰ লাইভটো শ্বেয়াৰ কৰি দিবলৈও নাপাহৰিব। এযোৰ হৈছে কটন চিল্কত,
13508028 পাব, 13508028 যদি পছন্দ আছে স্ক্রিনশ্বট ল'ব, 13508028 যদি পছন্দ আছে স্ক্রিনশ্বট লৈ হোৱাটছএপত যোগাযোগ কৰিবলৈ নাপাহৰিব, 13508028 আমি লাইভ আহি আছোঁ যোৰহাটৰ পৰা। এযোৰ হৈছে কটন চিল্কত 2200 ৰেডি টুৱে পাব, যদি পছন্দ আছে স্ক্ৰীনশ্বট ল'ব। এযোৰ হৈছে কটন চিল্কত 18508028 পাব, 18508028 যদি পছন্দ আছে স্ক্ৰীনশ্বট ল'ব, 18508028 এযোৰ হৈছে কটন চিল্কত 1650 যদি পছন্দ আছে স্ক্ৰীনশ্বট ল'ব, 1650 এযোৰ হৈছে কটন কেঁচা পাটত 3950 ৰুপিজ ৰেডি টুৱে পাব, 3950 ৰুপিজ ৰেডি টুৱে পাব, যদি পছন্দ আছে স্ক্ৰীনশ্বট ল'ব। 3950 ৰুপিজ ৰেডি টুৱে কটন কেঁচা পাট, যদি পছন্দ আছে স্ক্ৰীনশ্বট ল'ব। হোৱাটছএপত যোগাযোগ কৰিবলৈ নাপাহৰিব, হোৱাটছএপ নম্বৰ আছে 7002706997। আমি ৰাইক আহি আছোঁ যোৰহাটৰ পৰা। এযোৰ হৈছে কটন কেঁচা পাটত 3950 ৰুপিজ, 3950 ৰুপিজ পাব, যদি পছন্দ হৈছে স্ক্ৰীনশ্বট ল'ব। এযোৰ হৈছে পিঅ' টছত 7300 ৰেডি টুৱে পাব, 7300 ৰেডি টুৱে যদি পছন্দ হৈছে স্ক্ৰীনশ্বট লৈ হোৱাটছএপত যোগাযোগ কৰিবলৈ নাপাহৰিব। আমাৰ হোৱাটছএপ নম্বৰ আছে 7002706997। আমি লাইভ আহি আছোঁ যোৰহাটৰ পৰা, ইৰাণী ফেশ্বন পইণ্ট যোৰহাট। আমাৰ দোকানখন আছে কটকী বিহু ইণ্ডিয়ান মল অপজিটত, ফাৰ্ষ্ট ফ্ল'ৰত আছে। এযোৰ হৈছে পিঅ' টছত 7800 ৰেডি টুৱে পাব, 7800 ৰেডি টুৱে যদি পছন্দ হৈছে স্ক্ৰীনশ্বট ল'ব। লাষ্টে হ'বি নি হ'বি আছে, দামটো কমেই হ'ল। এইটো হৈছে পিঅ' টছত 9800 ৰেডি টুৱে পাব, 9800 ৰেডি টুৱে যদি পছন্দ হৈছে স্ক্ৰীনশ্বট ল'ব। পাব যদি পছন্দ আছে স্ক্ৰীনশ্বট লৈ হোৱাটছএপত যোগাযোগ কৰিবলৈ নাপাহৰিব। আমাৰ হোৱাটছএপ নম্বৰ আছে 7002706997। আমি লাইভ আহি আছোঁ যোৰহাটৰ পৰা, মৃণালিনী ফেশ্বন পইণ্ট যোৰহাট। আমাৰ দোকানখন আছে কটকীপুখ ইণ্ডিয়ান মিলৰ অপজিটত, ফাৰ্ষ্ট ফ্ল'ৰত আছে। এযোৰ হৈছে পিঅ' টছত 16500, 16500 টকা, ধুনীয়াকৈ হেভিকৈ ধুনীয়াকৈ কৰা আছে, গল্ডেন আৰু মেৰুনত ফুল কৰা আছে। 16500 ৰেডি টুৱে পাব, যদি পছন্দ আছে স্ক্ৰীনশ্বট লৈ আমাৰ হোৱাটছএপত যোগাযোগ কৰিবলৈ নাপাহৰিব। আমাৰ হোৱাটছএপ নম্বৰ আছে 7002706997। এযোৰ হৈছে পিঅ' টছত 7500 ৰেডি টুৱে পাব,
7500 ৰেডি টু ৱেৰ পাব। যদি পচন্দ আছে স্পেন্সৰ লৈ হোৱাটছএপত যোগাযোগ কৰিবলৈ নাপাহৰিব। আমি লাইভ আহি আছোঁ যোৰহাটৰ পৰা, আৰু যদি আমাৰ লাইভ লাইভ চাই ভাল পাইছে তেন্তে আমাৰ লাইভটো শ্বেয়াৰ কৰি দিবলৈ নাপাহৰিব। এইযোৰ হৈছে প্ৰিয় পচন্দ। এইযোৰ হৈছে পিঅ' টচত 7800 ৰেডিটোৱে পাব। 7800 ৰেডিটোৱে যদি পচন্দ আছে স্ক্ৰীনশ্বট লৈ হোৱাটছএপত যোগাযোগ কৰিবলৈ নাপাহৰিব। আৰু যদি লাইভ চাই ভাল পাইছে তেন্তে আমাৰ লাইভটো শ্বেয়াৰ কৰি দিব। এইযোৰ হৈছে পিঅ' টচত, এইযোৰ হৈছে পিঅ' টচত 8000 ৰেডি টু ৱেৰ পাব। 8000 টকা ৰেডি টু ৱেৰ। যদি পচন্দ আছে স্ক্ৰীনশ্বট লৈ হোৱাটছএপত যোগাযোগ কৰিবলৈ নাপাহৰিব। আমাৰ হোৱাটছএপ নাম্বাৰ আছে 7002706997। আমি লাইভ আহি আছোঁ যোৰহাটৰ পৰা, মিনালিনী ফেশ্বন পইণ্ট যোৰহাট। আমাৰ দোকানখন আছে কটুকী পুখুৰী ইণ্ডিয়ান লগত ফাৰ্ষ্ট ফ্ল'ৰত আছে। আপোনালোকে যিসকলে ইমান দি আমাৰ ভিডিঅ'সমূহ চাই আমাৰ লগত সহযোগ কৰে তেখেতসকলক বহুত বহুত ধন্যবাদ। থেংক ইউ ফৰ ৱাটচিং। বাই।